নমস্কার মই শান্তনু মহন্ত পেজাৰ আপোনালোকৰ মনত আছেনে যেতিয়া মানুহৰ হাতে হাতে মোবাইল নাছিল যেতিয়া ইন্টাৰনেটে আজিৰ অৱস্থা পোৱা নাছিল সেই সময়তো মানুহৰ যোগাযোগৰ বাবে এটা বিশেষ আহিলা আছিল এটা ডিভাইস আছিল যাক কোৱা হৈছিল পেজাৰ বুলি কিন্তু এই পেজাৰ এতিয়া আউটডেটেড হৈছে বহুতেই পেজাৰ ব্যৱহাৰ নকৰে বহুত নহয় বহু বেছি মানুহেই পেজাৰ ব্যৱহাৰ নকৰে কিন্তু তৎসত্ত্বেও সেইটোৱে কৈ পেজাৰ চৰ্চালৈ আহিছে কাৰণ পেজাৰে এনেকুৱা এটা কাম কৰিলে যিটো কাম কৰিব পাৰে বুলি কোনেও কল্পনাই কৰা নাছিল হয় এইবাৰ ড্ৰোন আক্ৰমণ নহয় পেজাৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে এটা দুটা নহয় হাজাৰৰো অধিক পেজাৰ বিস্ফোৰিত হৈছে ছিৰিয়াৰ লেবাননত আৰু এই আক্ৰমণৰ ফলত প্ৰায় 9 জন লোক নিহত হৈছে 5000 লোক আহত হৈছে ইয়াক পেজাৰ ব্লাষ্ট বা পেজাৰৰ বিস্ফোৰণ বুলি কোৱা হৈছে কিন্তু কি ধৰণে এটা সাধাৰণ আউটডেটেড ডিভাইচ পেজাৰ এটা বিস্ফোৰক সামগ্ৰীলৈ ৰূপান্তৰিত হ'ল বা এটা হাই ডিভাইচ বম্বলৈ পৰিণত হ'ল তাক লৈ এতিয়া চিন্তা চৰ্চা অব্যাহত আছে কিন্তু কোৱা হৈছে এই ঘটনাৰ আঁৰত আছে ইজৰাইলী চোৰাংচোৱা সংস্থা মোছাদ মোছাদৰ প্ৰসংগ এইবাবেই কোৱা হৈছে কাৰণ ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদে এই ধৰণৰ আক্ৰমণৰ ঘটনা পূৰ্বতেও কৰাৰ নজিৰ আছে বা বহু সংস্থা প্ৰতিষ্ঠানে দাবী কৰে মোছাদে এনেকুৱা ধৰণৰ অভিযান বা অপাৰেচন পূৰ্বতেও কৰিছে বিদেশৰ মাটিত এনেকুৱা আক্ৰমণ চলাইছে আৰু এইবাৰ যি ঘটনা সংঘটিত হ'ল ছিৰিয়াৰ লেবাননত ইতিমধ্যে উল্লেখ কৰিছোঁ কেইবাজনো লোক নিহত হোৱাৰ বিপৰীতে হাজাৰ হাজাৰ লোক আহত হৈছে আৰু আপোনালোকে সেই দৃশ্যসমূহ দেখিব যে চিকিৎসালয়ত এতিয়া চিকিৎসা কৰিবলৈ যোৱা লোকৰ চিকিৎসালয়ত ৰখাৰ বাবে ঠাইৰ অভাৱ ঘটিছে বা বেডৰ অভাৱ ঘটিছে তেনেকুৱা ধৰণৰ ঘটনা এটা সংঘটিত হৈছে আনকি সন্দেহ কৰা হৈছে যে ছিৰিয়াৰ ৰাষ্ট্ৰদূত এগৰাকীও এই আক্ৰমণত আহত হৈছে বিভিন্ন আন্তঃৰাষ্ট্ৰীয় প্ৰতিষ্ঠানে এই দাবী উত্থাপন কৰিছে কিন্তু প্ৰশ্ন সেই পুনৰ একেটাই যে সাধাৰণ এটা পেজাৰ কি ধৰণে এটা বোমলৈ ৰূপান্তৰিত হ'ল এটা বিস্ফোৰকলৈ ৰূপান্তৰিত হ'ল সূত্ৰই কোৱা মতে যে ইজৰাইলৰ হিজবুল্লাই প্ৰায় 5000 পেজাৰৰ অৰ্ডাৰ দিছিল বা পেজাৰ আমদানি কৰিছিল টাইৱানৰ পৰা কিন্তু এই পেজাৰসমূহ কি কৰিবলৈ আনিছিল হিজবুল্লাই আপোনালোকে জানে যে পেজাৰ যিহেতু ব্যৱহাৰ নহয় বৰ্তমান সময়ত কিন্তু তৎসত্ত্বেও কিছু লোকে পেজাৰ ব্যৱহাৰ কৰে তেনেকুৱা স্থানত যি স্থানত নেটৱৰ্কৰ অভাৱ দ্বিতীয় ক্ষেত্ৰত পেজাৰ যিহেতু ট্ৰেক কৰিব নোৱাৰে কোনেও বা পেজাৰৰ যি সাংকেতিক গঠন বা যি যান্ত্ৰিক গঠন সেয়া মোবাইলৰ দৰে জটিল নহয় তেনে প্ৰেক্ষাপটত সাংঘাতিক ধৰণৰ এটা পৰিস্থিতিত যদি উদ্ভৱ হয় সেই সময়ছোৱাতো পেজাৰে কাম কৰে পেজাৰৰ জৰিয়তে সাংকেতিক বাৰ্তা প্ৰেৰণ কৰিব পাৰে আৰু সেইবাবেই সেই সুবিধাৰ বাবেই বহু সশস্ত্ৰ বিদ্ৰোহী গোটে বা উগ্ৰপন্থী সংগঠনে পেজাৰ ব্যৱহাৰ কৰি আহিছিল আৰু হিজবুল্লাই হয়তো সপোনতো ভবা নাছিল যে তেওঁলোকে সুবিধাৰ বাবে যি পেজাৰৰ অৰ্ডাৰ দিছিল বা যি পেজাৰ আমদানি কৰিছিল টাইৱানৰ পৰা সেই পেজাৰেই ঘাতক ৰূপ ল'ব তাৰ পাছত যেতিয়া প্ৰসংগ চৰ্চালৈ আহিলে আক্ৰমণৰ ঘটনা সংঘটিত হ'ল মোছাদৰ প্ৰতি যেতিয়া সন্দেহ ব্যক্ত কৰা হ'ল হিজবুল্লাৰ তৰফৰ পৰা এই কথাটো কোৱা হৈছে যে এইসমূহ পেজাৰত কি ধৰণে বিস্ফোৰক সামগ্ৰী সংস্থাপিত কৰা হৈছিল অনুমান কৰা হৈছে প্ৰায় 20-30 গ্ৰাম বিস্ফোৰক সামগ্ৰী যিটো পেজাৰ আছে পেজাৰৰ যান্ত্ৰিক যি অংশ সেই যান্ত্ৰিক অংশত সংস্থাপন কৰা হৈছিল আন এটা মহলে এইটো দাবী কৰিছে যে পেজাৰত যিটো বেটাৰী আছিল সেই বেটাৰীটো সংস্থাপন কৰা হৈছিল বিস্ফোৰক সামগ্ৰী আৰু বেটাৰীৰ তাপমাত্ৰা অস্বাভাৱিকভাৱে বৃদ্ধি কৰি মোছাদে সেই সময়ত এই ধাৰাবাহিক বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল একে লেঠাৰিয়ে একে সময়তে হাজাৰ হাজাৰ পেজাৰ বিস্ফোৰিত হৈছিল য'ত হাজাৰ হাজাৰ লোক আহত হৈ পৰিছে আৰু এই পেজাৰ বিস্ফোৰণৰ ফলত আহত হোৱাৰ পাছতে এতিয়া মোছাদলৈ যি সন্দেহৰ আঙুলি উঠিছে মোছাদ কিন্তু এই মুহূৰ্তত মৌন মোছাদে কোনো প্ৰত্যুত্তৰ দিয়া নাই এই ঘটনা গাত পাতিও লোৱা নাই আৰু অস্বীকাৰো কৰা নাই কিন্তু পেজাৰ আক্ৰমণৰ পিছত বহুতে চিন্তা চৰ্চা এইটো কৰিছে যে পেজাৰ যদি এই ধৰণৰ বিস্ফোৰক ভয়ংকৰ বিস্ফোৰক ৰূপ ধাৰণ কৰিব পাৰে অন্যথা অন্য সামগ্ৰী বা অন্য কিছু ডিভাইচে হয়তো ইয়াতকৈ অধিক বিস্ফোৰক ৰূপত প্ৰকাশ পাব পাৰে গতিকে আউটডেটেড এটা ডিভাইচ এই পেজাৰ আজিৰ তাৰিখত সন্ত্ৰাসৰ সৃষ্টি কৰি দিলে ঘাতক ৰূপত প্ৰতিফলিত হ'ল যিটো আমি আউটডেটেড বুলি ভাবি আছিলোঁ যাক আমি ব্যৱহাৰ কৰা নাছিলোঁ কিন্তু সেই পেজাৰেই এতিয়া সমগ্ৰ বিশ্ব কঁপাই তুলিলে